এই আপোনাৰ ইয়াত যে জুই লাগিছিলে আজি কিমান দিন হল দোকানখনত জুই লগা এই যোৱা শনিবাৰ ৰাতি এঘাৰটা বজাত মানৱতাৰ স্বাৰ্থত আমি কৰ্ম আঠ আজি আঠ নম্বৰ কৰ্মলৈ আমি আগবাঢ়িছোঁ আপোনালোকৰ সহযোগিতাৰ বাবে আজি ইমানখিনিলৈকে আমি সহায় কৰিবলৈ পাৰিছোঁ পুনৰবাৰ সেইখন দোকানে এখন এফালে লগত আছে সাধুয়োগা আৰু এফালে দোকানৰ কেইবাজনো আছে লগত আছে লুলুবাকা আজি বজাৰটো হৈছিলে 3983 টকা তাই আমি 3905 টকা জমা দিলোঁ এতিয়া ইয়াৰ পৰা আমি ওলাই দিছোঁ আজি আমি সহায় কৰিম যিজন ব্যক্তিক সেই ব্যক্তিজনৰ ওচৰলৈকে আমি গৈ আছোঁ তাত গৈ বাকীখিনি আপোনালোকক দেখাম আৰু আজি বজাৰ কৰাৰ এই দুজন মোক লৈ তিনিজন ব্যক্তি আৰু তাত কেইবাজনো ৰখি আছে তাত গৈ দেখাই আছোঁ আমি আহি এইখিনি এৰিয়াত পালোহি যিজন ব্যক্তিক আমি সহায় কৰিব লৈছোঁ আমাৰ শিৱসাগৰ যি দিখৌ দলঙৰ কিনাৰতে বৰোদা বেংকৰ কিনাৰত আজি প্ৰায় এসপ্তাহমানৰ আগতে যি ইয়াত জুই লাগিছিলে জুই লগাৰ ফলত ইয়াত তেখেতৰ যি দোকানখন আছিলে দোকানখন সম্পূৰ্ণভাৱে জাহ গৈছে তাৰ ফলত তেখেতৰ যি আমি শুনা পাইছোঁ অকণমান কষ্টত আছে বুলি তেখেতৰ বাবে আমি যিমানখিনি পাৰিলোঁ সহায় কৰিবৰ বাবে আহিছোঁ অনাগত দিনতো এইদৰে আমি সহায় কৰি যাম আৰু আপোনালোকৰ সহযোগিতা লাগিব আৰু আশা কৰিছোঁ আপোনালোকে এই ধৰণে আমাক সহায় কৰি যাব